হাই এভৰিওৱান, আজি মই আপোনালোকৰ আগলৈ এটা গাহৰি মাংস আৰু লাই শাকেৰে বনোৱা শুকানকৈ ভজা ৰেচিপি লৈ আহিছোঁ। একদম চিম্পল ৰেচিপি, বনাবলৈও বহুত সহজ। তেতিয়াহ'লে দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই এখন পেন বহাই দিছোঁ, তাতে মই জোখমতে মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হৈ অহাত ইয়াতে মই 3টামান মিডিয়াম চাইজৰ পিঁয়াজ কাটি ৰাখি এনেকৈ দি দিছোঁ। লগতে আছে 3-4টামান জলকীয়া, কেঁচা জলকীয়া। পিঁয়াজখিনি অলপ সময় ভাজি লৈছোঁ ধুনীয়াকৈ। এই অলপ সময় ভজাৰ পাছত এতিয়া ইয়াতে মই বইল কৰি থোৱা গাহৰি মাংসখিনি দি দিছোঁ। গাহৰি মাংসখিনি বইল কৰোঁতে মই অকণমান হালধি আৰু অকণমান নিমখ দি বইল কৰি লৈছোঁ। এতিয়া এইখিনি মই অলপ সময় ভাজি লৈছোঁ ধুনীয়াকৈ। এতিয়া ইয়াতে মই এচামুচমানৰ সমান আদা নহৰু খুন্দা দিছোঁ। এতিয়া লগতে দিছোঁ সোৱাদমতে নিমখ আৰু দিছোঁ হালধি। তাৰপিছত দিছোঁ আধা চামুচ মিট মছলা। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। গোটেইখিনি ধুনীয়াকৈ লৰাই লৈ 3-4 মিনিটৰ কাৰণে ঢাকোনখন লগাই দিছোঁ জুইটো মিডিয়াম কৰি। 3-4 মিনিটৰ পাছত দেখাইছোঁ এতিয়া ইয়াতে মই এটা কাটি ৰখা ডাঙৰ, মানে ডাঙৰ নহয়, মিডিয়াম চাইজৰ বিলাহী দিছোঁ। লগতে অলপমান কাটি ৰখা পিঁয়াজৰ পাত দিছোঁ। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। জুইটো মিডিয়াম কৰি এতিয়া আকৌ মই ঢাকনখন লগাই দিছোঁ 6-7 মিনিটৰ কাৰণে। 6-7 মিনিটৰ পাছত দেখাইছোঁ গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ, গোটেইবোৰ জহিয়ে গৈছে। এতিয়া ইয়াতে মই দিছোঁ লাই শাক। লাই শাকখিনি হাতেৰে এনেদৰে মোহাৰি ছিগি পেলাই দি দিছোঁ। জুইটো মিডিয়াম কৰি এতিয়া মই ঢাকনখন লগাই দিছোঁ 5 মিনিটৰ কাৰণে। 5 মিনিটৰ পাছত দেখাইছোঁ গোটেইখিনি ধুনীয়াকৈ লৰাই আকৌ ঢাকনখন লগাই দিছোঁ 3-4 মিনিটৰ কাৰণে। 3-4 মিনিটৰ পাছত দেখাইছোঁ লাহে লাহে হৈ গৈছেহি আমাৰ লাই শাক গাহৰি শুকানকৈ ভজা। এনেদৰে এটা প্ৰচেছে মই 3-4 বাৰমান কৰিছোঁ, ঢাকনখন লগাই লগাই ভাজি আছোঁ। এয়া আমাৰ হৈ গৈছে লাই শাক আৰু গাহৰি মাংসৰ শুকান ভাজা। যদি এনেদৰে খোৱা নাই, এদিন বনাই খাই চাবচোন। খুব ভাল হৈছিলে, খাবলৈ খুব টেষ্টি হৈছিলে। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।